Hello guys, welcome to my channel. We please blog. Our another video lo apnalo khuko loke swagat chonai su. Akha kori su kulo bhal dore ase. Aji bohot dinor murot moi ako mor kurta set, kurta, mor kechaman, salwar apnalo kori chole loye hisu share kori muli. Karon agote moi enoko video banai silu, kintu bohot din nuwa huwa na sile. Ekane bhablo aji ako eta banai diu aru jikini murshot ase. Bohot beshi collection murshot nai karon etia online joko kini banwari offline no bondho etia. Ekane jikini হেকনি আপোনালোকক দেখাম বুলি ভাবিলো আপোনালোকে সাউ ভিডিওটো সম্পূর্ণ আৰু কেনেকুৱা পালে আপোনালোকে লিখত কমেন্ট কৰি জনাব না পাহৰিব ইয়াৰে কিছমান মই অনলাইন পৰচেজ কৰা আৰু কিছমান মই নিজে ডিজাইন দি বনুৱা মানে মই নিছিলা মই সিলাব দিছিলো কিন্তু মই নিজে হেকলাকৰ ডিজাইন নিছিলো হে কাৰণে কেনেকুৱা তাৰ কাপোৰটো কেনেকুৱা মানে সব আপোনালোকক দেখাম এই ভিডিও আৰু কথা কৈ বেছি দেৰি নকৰো তেন্তে আহক হুনকা হুনকা লৈ গৈ ভিডিওটো চাওঁগে First row, eta moi dekham tonko kurta, etu sok, etu jote pinhi dekham, jete apnaloke gom pabo, moi pinhi tu dekhai dim, apnaloke tu dekha pai jabo, etu hoise kurta tu, etu eta bua kapurar set hoy, bua eta sorry set no piece asile etu, ya sok, tolot iman dhuniya enoka design ase, white aru pinkot. আৰু ইয়াত এটা মই এনেকুৱা পকেটটা লগাই দিছোঁ এয়া ৰাউণ্ড নেক আগফালে পাছফালেও ৰাউণ্ড নেক আৰু ইয়াত মই ব্লু কালাৰৰ এনেকুৱা পাৰ্পিন লগাই দিছোঁ এয়া চক লাইনিংটো ব্লু দিছোঁ তেতিয়া মানে অলপ হাইলাইট হৈ যায় ন আৰু হাতটো চুটি হয় কিন্তু হাতত এনেকুৱা ফ্ৰিল লগাই দিছোঁ মাঝে মাঝে অলপ এনেকুৱা সৰু সৰু ফুল আছে গোটেইটোত পিংক আৰু হোৱাইটত তলতো এনেকৈ ফুল আছে এইটো আপোনালোকে হোৱাইট কালাৰ পেণ্টৰ লগত বা পিংক কালাৰ নহ'লে জিন্সৰ লগত মইতো বেছিকৈ জিন্সৰ লগতে পিন্ধোঁ জিন্সৰ লগতে মইতো ভাল দেখোঁ আৰু পিন্ধিলে কিন্তু আপোনালোকে হোৱাইট অলপ চিগ্ৰেট পেণ্ট নিচিনা থাকে যে তেনেকুৱাবিলাকৰ লগতো পিন্ধিব পাৰে এইটো তাৰ নেক্সট এটা হৈছে এইটো হৈছে এটা চেলোৱাৰ হয়তো ছেট এনেকৈ কিনিছিলোঁ মই য'ত আছে কুৰ্তা আছে চুৰ্ণী আছে এখন মানে দুপাট্টাখন আছে আৰু এইটো হৈছে পেণ্টটো মই এটা এটাকৈ দেখাই দিছোঁ শৰাৰা বুলিয়ে ক'ব লাগিব এইটো আৰু পেণ্টটো কাৰণ বহল হয় আৰু কুৰ্তাটো হৈছে এইটো এইটো চক round neck aru enekwa eta yat mazloni eta ase bahut long no hoy to short hoy kintu pinile birat dhuniya lage etu ajikali enu enoka style bu soli ase na sharara type er style bu etu aru mu enoka type dress bu enu bhal pao bahut beshi long bilak mu imanu bhal la pao kintu pinhu aru kintu alop short bu bhal lage aru yar pant hoise etu ইয়াতে তো ইলাষ্টিক দিয়া আছে সেইকাৰণে ভাল আৰু এডালো ভাল হয় মই এইটো অনলাইন পাৰ্চেজ কৰিছোঁ এইটো অফলাইনৰ নহয় বহুত বেছি কষ্টলিও নাছিলে এইটো এয়া চাওক ইয়াত দুটা ফ্ৰিল আছে এইটো এয়া আপোনালোকে ভিডিঅ'টো দেখা পাবই ফটোত ইয়াৰ চুৰ্ণীখন চিম্পলেই হয় বহুত বেছি দীঘলো নহয় বহুত বেছি চুটিও নহয় ঠিকেই আৰু এইখন একো নাই চিম্পল এখন চুৰ্ণী পিংক কালাৰৰ আৰু মোৰ নেক্সটটো হৈছে এইটো এইটো মই আগতেও দেখাইছিলোঁ আপোনালোকে যদি মোৰ আগৰ ভিডিঅ' চাইছে তেন্তে বিহুৰ আগৰ ভিডিঅ' এটাত আছিলে আপোনালোকে যদি চাইছে গম পাব তথাপিতো যিসকলে চোৱা নাই তেওঁলোকে চাই ল'ব এইটো এটা হৈছে ব্লু কালাৰ চিকেন কাৰী কুৰ্তা হয় এইটো বিৰাট ধুনীয়া কুৰ্তাটো কিন্তু কি হ'ল এই কুৰ্তাটো লোৱাৰ পাছতেই কৰোণা ষ্টাৰ্ট হৈ গ'ল সেইকাৰণে মই এইটো ভিতৰতে আছে ক'তো মই এইটো পিন্ধি চাবলৈ চান্সেই পোৱা নাই নেক্সট যেতিয়া ক'ৰবাত ওলাই যাম তেতিয়া এইটো পিন্ধিম আৰু হাতখন খালি বিৰাট ধুনীয়া এখন এইটোৱে ইউনিক মানে অকণমান কাৰণ চিকেন কাৰী কুৰ্তাত মানে হাতবিলাক প্ৰায় ষ্ট্ৰেট থাকে এনেকুৱা ফ্ৰিল নাথাকে এনেকুৱা ফ্ৰিল কাৰণে মই এইটো ল'লোঁ আৰু এয়া চক একচুৱেলি মই লোৱা নাছিলোঁ মিষ্টাৰে গিফ্ট দিছিলে এইটো কিন্তু মই এনেকুৱাই চাই আছিলোঁ তেওঁ দেখিলে কাৰণে চাগে দি দিলে তেওঁনো ক'ত নহ'লে এনেকুৱা ষ্টাইলবোৰ জানিব আৰু ইয়াত ইয়াৰ এটা একদম ভাল কথাটো কি হ'ল ইয়াৰ লাইনিংটো দিয়া আছে তলত তলৰ যিটো এইটো চক এইটো এইটো দিয়া আছে
আর ইয়ার লগত মই এটা হোয়াইট কালার প্লাজো পাইছো এটু হোয়াইট প্লাজো এটু ধুনিয়া হয় বহুত সবৰ লগত এটু পিনিব পাৰিম অকল যে এটু লগা পিনিব পাৰিম হেছু মুৰছট আৰু রেড কালার এটাও আছে চিকেন কাৰি কুৰ্তা জিটোৰ হাতখন কিন্তু এটুৰ এনেকুৱা হয় স্ট্রেট দুটু নাছিলে কিন্তু রেড কালার কারণে বহুত ভাল লাগে এটু কারণ চিকেন কারিটো বেসিকে মানুহে রেডতে পিনহে এ কারণে এট লিস্ট রেড এটা হসে আছে ব্লুটু বা আছে বাৰু রেড কালারটো ভাল লাগে ন এইয়া এটু কিন্তু এটুত মানে তলৰ লাইনিংটো নাই হে কারণে আৰু একো নাই মই নেক্সট হসে এটু এটু এটা কুর্তা সেট হয় ইয়ার লগত প্যান্টটো আছে মই প্যান্টটো দেখাম বাৰু প্রথমতে কুর্তাটো চাই লওক আপোনালোকে এইটো হৈছে কুৰ্তাটো এইটো আগৰ কুৰ্তাটোৰ নিচিনাকৈ মই একেধৰণে চিলাইছোঁ ইয়াত পকেট দি দিছোঁ কিন্তু এইটো মই লংকৈ চিলাইছোঁ এয়া তলডোখৰ চব এনেকুৱা এইটো কি হয় গম পাইনে এইখন হয় এখন মেখেলা চাদৰ আছিলে ইয়াৰ এইখন হৈছিলে চাদৰখন আছিলে ইয়াৰ আৰু যিখন মেখেলা সেই মেখেলাখন কিন্তু সেই মেখেলাখনো মই চিলাই ল'লোঁ মেখেলাখন আছিলে ব্লু কালাৰৰ চাদৰখন আছিলে এনেকুৱা কালাৰৰ এইখন হৈছে পলিপাটৰ এখন মেখেলা চাদৰ হয় যিখন অলৰেডি মোৰ ওচৰত একেধৰণৰ এনেকুৱা এখন আছেই সেইকাৰণে মই দুখননো কিয় লাগে মানুহ এখন আছেই যেতিয়া এখন এনেকৈ চিলাই দিলোঁ এইখন এনেকুৱা আৰু এটা কুৰ্তা চিলালোঁ যিটো ব্লু কালাৰ মানে মেখেলাখনৰ যিখন মানে মেখেলাখনেদি চিলালোঁ সেই কুৰ্তাটো কিন্তু মই নানিলোঁ থৈ আহিলোঁ সেইটো মোৰ ওচৰত যদি ফটোখন পাওঁ মই লগাই দিম বাৰু আপোনালোকে দেখিলে গম পাব একেই এনেকুৱা কিন্তু সেইটো কালাৰটো হৈছে ব্লু সেইখনো ভাল লাগে দেখিবলৈ পেণ্টটো চাব এইটো হৈছে ইয়াৰ পেণ্ট যিটো পেণ্ট মই মোৰ ব্লু কালাৰটোৰ লগতো মেটচ কৰে কাৰণ চাদৰখন আৰু মেখেলাখনটো ফুলটো একেই হয় সেইকাৰণে ফুলটো ইয়াত লগাই দিছোঁ কাৰণে ব্লুখনৰ লগতো এইটো পিন্ধিব পাৰোঁ পেণ্টটো আৰু এইখনৰ লগতো পিন্ধিব পাৰোঁৱেই এইটো হয় পেণ্টটো পেণ্টটো মই অলপ পেঞ্চিল কাটৰ দিছোঁ ইয়াৰ চক এনেকুৱা ইয়াত ইলাষ্টিক লগোৱা আছে এইটো আপোনালোকেও যদি আপোনালোকৰ ওচৰত মানে পুৰণা অলপ বেয়া হৈছে পিন্ধি আমনি লাগিলে আৰু তেনেকুৱা যদি চাদৰ মেখেলা আছে আপোনালোকে এনেকৈ নিজৰ ষ্টাইলত এনেকৈ সেই চাদৰ মেখেলাবিলাকৰ পৰা এনেকৈ আপোনালোকে কুৰ্তা ছেট চিলাই ল'ব পাৰিব আৰু ইয়াত এখন চুৰি লৈ গ'লেতো হৈ গ'ল আৰু চেলোৱাৰ একদম ছেট হৈ থাকিব এয়া আৰু একদম লাষ্টটো দেখাইছোঁ এইখন মোৰ বহুতেই পুৰণা আপোনালোকে মই দেখুওৱা নাই এতিয়ালৈকে আপোনালোকে দেখাই দিলে গম পাই যাব চাগে এইখন চাগে মোৰ কিমান দিনৰ পুৰণা হ'ব এইটো হৈছে এটা শৰাৰা ছেট হয় এয়া চাওক এইখন বহুত পুৰণা মেখেলা চাদৰ মোৰেই আছিলে এইখন মই চিলাইলোঁ এনেকুৱা এইটো এটা শৰাৰা ছেট চিলালোঁ পাটৰে হয় এখন আৰু এইখনে মই এটা ব্লাউজো চিলালোঁ ব্লাউজটো পিছত কেতিয়াবা দেখাম বাৰু মই যেতিয়া মোৰ ব্লাউজৰ কালেকশ্যন দেখাম তেতিয়া আপোনালোকক দেখাম আৰু এইটো হৈছে আৰু এইটো মই কিয় চিলাইছিলোঁ এইটোতো আপোনালোকে এনেই পিন্ধিব নোৱাৰিব বাৰু কিন্তু পিন্ধিব বিচাৰিলোঁ পিন্ধিব পাৰে কিন্তু মই এইটো এটা মেহেন্দি ফাংচনৰ কাৰণে চিলাইছিলোঁ এইটো মাত্ৰ এদিনে যি পিন্ধিলোঁ তাৰপিছত এইটো পিন্ধা হোৱা নাই আৰু আকৌ কেতিয়া জানো পিন্ধা হোৱা হ'ব আৰু গম নাপাওঁ আৰু এইটো তলত চক তলত এনেকৈ ফুলটো দি দিছোঁ ইয়াৰ ইয়াত লাইনিংটো এইটো কালাৰৰ দিছোঁ গোল্ডেন কালাৰৰ আৰু ইয়াৰ পেণ্টটো হৈছে এইটো এইটো হৈছে পেণ্টটো চক এয়া ইয়াত মোৰ ৰছীডাল নাই ভৰোৱা বাৰু এডাল ভৰাই ল'লেই হৈ যাব এয়া ইয়াত এনেকৈ চিলনি আছে এইটো পেণ্টটো আপোনালোকেও এনেকুৱা পুৰণা যদি আপোনালোকৰ ওচৰত আছে যিখন আজিকালি এইবিলাক মেখেলা চাদৰ এনেও নিপিন্ধে ন এনেও ৱেষ্ট কৰিছিলে সেইকাৰণে মই এনেকৈ চিলাই ল'লোঁ আপোনালোকেও এনেকৈ চিলাই ল'ব পাৰে কিবা কিবি ফাংচন চাংচনত আমিও মোৰ কাপোৰৰ কালেকশ্যন ইমানখিনি আছিলে চাই কেনে পালে মোক কমেণ্ট কৰি আপোনালোকে জনাব আৰু যদি ভালো পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এনেকুৱা টাইপৰ ভিডিঅ' চাব বিচাৰিছে তেন্তে মোক ক'ব মই আকৌ এনেকুৱা ভিডিঅ' দিবলৈ ট্ৰাই কৰিম তেন্তে আকৌ নেক্সট এটা বেলেগ ভিডিঅ'ত লগ পাম আজিলৈ আহিছোঁ বাই বাই